স্বাগতম জানাইছো আৰু আজিৰ এক গুৰুত্বপূৰ্ণ দিন আজি ভাৰতীয় সভ্যতাৰ সনাতনী কৃষ্টি সংস্কৃতিত বিশ্বাসী হিন্দু সভ্যতাত বিশ্বাসীসকলৰ বাবে এক আজি মধুৰতম খন আজিৰ এইখনৰ বাবে দীঘলীয়া 500টা বছৰ দীঘলীয়া প্ৰতীক্ষা আৰু এই প্ৰতীক্ষাৰ পাছত আজি অযোধ্যাত নৱনিৰ্মিত মন্দিৰত ভগৱান ৰামচন্দ্ৰৰ শৈশৱকালৰ প্ৰতিকৃতি শিশুকালৰ প্ৰতিকৃতিত প্ৰাণ প্ৰতিষ্ঠা কৰা হয় আৰু ইয়াৰ লগে লগে মন্দিৰ আজি আনুষ্ঠানিকভাৱে মুকলি হয়। আজিৰ পৰা মন্দিৰ মুকলি হ'ল সকলো তীৰ্থযাত্ৰীৰ বাবে, সকলো ভ্ৰমণকাৰীৰ বাবে, সকলোৱে ৰাম মন্দিৰ দৰ্শন কৰিব পাৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নিৰ্ধাৰিত সময় অনুসৰি আজি এই মন্দিৰৰ মুকলি কৰে, এক বৰ্ণাঢ্য অনুষ্ঠান। সমগ্ৰ দেশৰে বিভিন্ন প্ৰান্তৰ পৰা যোৱা 4000ৰ অধিক সাধু সন্ত সন্ন্যাসী, তেওঁলোকৰ উপৰিও বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট লোকসকল, উদ্যোগপতি, বিভিন্ন উদ্যোগ বাণিজ্য, ক্ৰীড়া, চিনেমা, সকলো ক্ষেত্ৰৰ বিশিষ্ট লোকসকল আজি গ'ল। সকলো পথেই যেন আজি অযোধ্যামুখী হৈছিল আৰু এই কাৰ্যসূচী অন্ত পৰিল আৰু তাৰ পাছতেই কেইবাটাও কাৰ্যসূচী আৰম্ভ হ'ল। প্ৰথম কথা, সন্ধিয়াপুৰত আজি আমি দেখুৱাইছোঁ, আমি স্ক্ৰীণত দেখুৱাই যাম, আমি অযোধ্যাৰ লাইভ ভিজুৱেলছ দেখুৱাম, য'ত আজি সন্ধিয়াৰ সময়ত বৰ্ণিল আলোকসজ্জা, দীপাৱলী সদৃশ পৰিৱেশ, সৰযোৰ ঘাটত আজি আৰতি আৰু আৰতিৰ সময়তো দেখিবলৈ পোৱা গ'ল এক উৎসাহ উদ্দীপনা, সেয়া অব্যাহত আছে। দেশৰ প্ৰান্তে প্ৰান্তে, অসমত, গুৱাহাটীত, অসমৰ বিভিন্ন প্ৰান্তত, উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যত, বিদেশত, বিভিন্ন দেশৰ বিভিন্ন ৰাজধানী চহৰসমূহত, মহানগৰসমূহত আজি দেখিবলৈ পোৱা গ'ল সন্ধিয়া সময়ত বন্তি প্ৰজ্বলন, ঘৰে ঘৰে বন্তি জ্বলাইছে। গুৱাহাটী মহানগৰীত বশিষ্ঠ মন্দিৰত 100,000 বন্তি জ্বলাই এক মায়াময় পৰিৱেশৰ সৃষ্টি কৰিছে। কামাখ্যা মন্দিৰতো সেই ধৰণৰ পৰিৱেশৰ ৰচনা কৰিছে, বন্তি প্ৰজ্বলন কৰিছে, ধূপ দীপ জ্বলাইছে, আতচবাজি ফুটাইছে, ঘৰে ঘৰে বন্তি, বিভিন্ন ৰাজপথত আজি দিনটো দেখিবলৈ পোৱা গ'ল শোভাযাত্ৰা কৰিছে, বিভিন্ন লোকে ৰামৰ জয়ধ্বনি দিছে আৰু ইয়াৰ মাজেৰে অযোধ্যা এতিয়াও লোকাৰণ্য হৈ পৰিছে। এতিয়াও অযোধ্যাৰ ৰাজপথত খোজকাঢ়িবলৈ যি অসুবিধা, ইমান ভিৰ, তাৰ মাজত সকলোৱে শান্তিপূৰ্ণভাৱে এই যি আজি উৎসৱ, আজি দিনটো এই মধুৰতমখনৰ কি হৈ ৰ'ল। আৰু এই দিনটো আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে এক কালচক্ৰৰ আজি শুভাৰম্ভণি বুলি কৈছে, আৰম্ভণি বুলি কৈছে। ভগৱান শ্ৰী ৰামচন্দ্ৰই ৰামেশ্বৰমত সেতুবন্ধনৰ জৰিয়তে প্ৰথমটো শিল সাগৰত দি সমুদ্ৰ ভেটি লংকালৈ যাত্ৰা কৰা এক কালচক্ৰৰ শুভাৰম্ভণি বুলি কৈছিল আৰু আজি এক তাৎপৰ্যপূৰ্ণ ইংগিত দি কৈছে যে আজি এই ৰাম মন্দিৰৰ উদ্বোধন আন এক কালচক্ৰৰ আৰম্ভণি। প্ৰায় 500টা বছৰ, 4 বছৰ কম 500 বছৰ ৰামলালা ৰামৰ মূৰ্তি বাহিৰত থাকিল, টেণ্টত থাকিল, অস্থায়ী চালিৰ তলত থাকিল আৰু তাৰপাছত আজি টেণ্টৰ পৰা এক সুদৃশ্য আজি মন্দিৰলৈ স্থানান্তৰ কৰা হ'ল আৰু এই মুহূৰ্ত সকলো ভাৰতীয়ৰ বাবে গৌৰৱৰ ক্ষণ আৰু ই এক নতুন দিশৰ সূচনা কৰিব বুলি কৈছে। আজি এই অনুষ্ঠান সকলোৱে প্ৰত্যক্ষ কৰিছে, আমি লাইভ দেখুৱাই থাকিম। কিন্তু মোৰ সৈতে অতিথিসকল আছে, মোৰ সৈতে ডক্টৰ ৰবীন শৰ্মা ডাঙৰীয়া আছে, বৌদ্ধিক প্ৰমুখ উত্তৰ পূৰ্বাঞ্চল ভাৰতীয় ইতিহাস সংকলন সমিতি, স্বাগতম জনাইছোঁ শৰ্মা ডাঙৰীয়া। মোৰ সৈতে উপস্থিত আছে ডক্টৰ সুদেষ্ণা গোস্বামী, মুৰব্বী অধ্যাপক সংস্কৃত বিভাগ গুৱাহাটী বিশ্ববিদ্যালয়, ক্ষমা কৰিব, সুদেষ্ণা ভট্টাচাৰ্য, মুৰব্বী অধ্যাপক সংস্কৃত বিভাগ গুৱাহাটী বিশ্ববিদ্যালয়, স্বাগতম জনাইছোঁ আপোনাকো। মোৰ সৈতে উপস্থিত আছে নৱ বুজৰ বুঢ়া ডাঙৰীয়া, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ পদাধিকাৰী, স্বাগতম জনাইছোঁ শিক্ষক নেতা। মোৰ সৈতে জোলা শৰ্মা ডাঙৰীয়ানী আছে, গৱেষিকা তথা লেখিকা, স্বাগতম জনাইছোঁ। মোৰ সৈতে উপস্থিত আছে সুৰঞ্জন দত্ত, মুখপাত্ৰ ভাৰতীয় জনতা পাৰ্টি অসম ৰাজ্যিক সমিতি, স্বাগতম জনাইছোঁ। আৰু মোৰ সৈতে আছে মোৰ সতীৰ্থ সাংবাদিক দিব্য বৰদলৈ, নৰ্থ ইষ্ট ব্যুৰ' চিফ অৰ্গেনাইজাৰ আৰু জ্যেষ্ঠ সাংবাদিক দিব্য বৰদলৈ, আপোনাকো স্বাগতম জনাইছোঁ। আৰু আমি গীতাশ্ৰীৰ সৈতে সংযুক্ত হ'ম অযোধ্যাৰ পৰা, নীলেন্দু ৰৈ থাকিব, যি ৰাম মন্দিৰ স্থাপনৰ আন্দোলনৰ, এই দীঘলীয়া আন্দোলনৰ সদস্য, দীঘলীয়া সময় ধৰি 1992-91 চনৰ পৰা জড়িত হৈ আছে, প্ৰত্যক্ষভাৱে সমগ্ৰ এই পৰিঘটনাসমূহ দেখিছে। মই প্ৰথমতে আৰম্ভ কৰিব বিচাৰিছোঁ আজি এই যি বিষয়টো, নৱ বুজৰ বুঢ়া ডাঙৰীয়াৰ পৰা, বুজৰ বুঢ়া ডাঙৰীয়া এই মুহূৰ্তত ইতিমধ্যেই কৈছে যে এইটো এটা ভাৰতীয় সভ্যতাৰ বাবে, ভাৰতৰ ইতিহাসৰ বাবে কেলেণ্ডাৰ আজিৰ দিনটো আৰু এটা দিন হৈ থকা নাই। আজি তাত উপস্থিত হোৱা প্ৰতিজন লোকে কৈছে যে আজি এক দীপাৱলী পুনৰ আৰম্ভ হৈছে আৰু এই দিনটো ভাৰতত যুগ যুগলৈ, অনন্ত কাললৈ এক গুৰুত্বপূৰ্ণ ক্ষণ হিচাপে চিহ্নিত হৈ থাকিব। বুজাব, হয় হয়, নমস্কাৰ, জয় শ্ৰীৰাম। সঁচাকৈ মই সংঘৰ কাৰ্যকৰ্তা আৰু ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘত যেতিয়া আহিছিলোঁ তেতিয়া মানে গীত শুনিছিলোঁ প্ৰথম আৰম্ভণিতে, চন্দন হেইজ দেশ কিমিতি, তপোভূমি হৰ গ্ৰাম, হৰ বালা দেৱী কি প্ৰতিমা, বচ্চা বচ্চা ৰাম। আচ্ছা, গোটেই বালিকাবিলাকক আমি এক দেৱী সদৃশ দেখোঁ আৰু প্ৰত্যেকজন বালকৰ অন্তৰত আমি ৰামক দৰ্শন পাওঁ, এইটো আমি তেতিয়াই আমি দীক্ষিত হৈছিলোঁ, আমি
শিকিবলৈ পাইছিলোঁ আৰু তেনেধৰণৰ এক বিৰাজমান আমি দেখিবলৈ পাইছোঁ আজি গোটেই ভাৰতত আপোনালোকে আজি সকলোৱে দেখিছে আৰু এইটো আমাৰ কাৰণে অতি সৌভাগ্যৰ স্থান কিয়নো আমাৰ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই যিটো 1925 চনত আৰম্ভ হৈছিলে তো এইটো উদ্দেশ্যতে হৈছিল যে ভাৰতক এক বিশ্বৰ গুৰু আসনলৈ লৈ যাব লাগে যি ভাৰতবৰ্ষই অইন এটা সময়ত গোটেই বিশ্বক মানে পোহৰ দিছিলে জ্ঞানৰ পোহৰে আপ্লুত কৰিছিলে সেই পোহৰ আমি দিব লাগিব আৰু তাৰ যেন এটা পদক্ষেপ আমি লৈছোঁ আজি আমি দেখিবলৈ পাইছোঁ হওক শ্ৰীৰামচন্দ্ৰৰ এই আজি যি প্ৰাণ প্ৰতিষ্ঠা মন্দিৰ হ'ল আমি এই দৃষ্টিতে আমি দেখিবলৈ পাইছিলোঁ যে বিগত কালচোৱাত এই কাৰ্যক্ৰমৰ কাৰণে আমি গোটেই অসমত গোটেই ভাৰতবৰ্ষতে হৈছিলে আৰু তাৰ ভিতৰত গোটেই অসমত আমি এক যোজনাবদ্ধভাৱে মানুহৰ লগত গৃহ সম্পৰ্ক কৰিছিলোঁ যিহেতু শ্ৰীৰামচন্দ্ৰৰ মন্দিৰ মানুহৰ প্ৰত্যেক ঘৰগী ব্যক্তিৰ অনুদানেৰে তৈয়াৰ কৰা হৈছে কোনো বিশেষ ব্যক্তিৰ ইয়াত পইচা অহা নাই সকলো ব্যক্তিৰ 10 টকাৰ পৰা আৰম্ভ কৰি ইয়াত পইচা সকলোৱে মানে অনুদান আগবঢ়াইছিলে আৰু সেই হেতুকে প্ৰতিগৰাকী ব্যক্তিক আমি এই আমি ইয়াৰ খবৰ দিছিলোঁ তেখেতসকলক নিমন্ত্ৰণ জনাইছোঁ আজি নহ'লেও পিছত পৰৱৰ্তী সময়ত তেখেতসকলে এই মন্দিৰ দৰ্শন কৰক তেখেতসকলৰ মন্দিৰ ভাৰতবৰ্ষৰ সকলো জনসাধাৰণৰ মন্দিৰ তো এই আদৰ্শেৰে আমি প্ৰত্যেক ঘৰ ব্যক্তিৰ ওচৰত যোৱা 1 জানুৱাৰীৰ পৰা 15 জানুৱাৰীলৈ এক সম্পৰ্ক অভিযান চলাইছিলোঁ তাত সকলো অকল আমি সংঘই নহয় সংঘ পৰিবাৰৰ যিমান সংস্থা আছে সকলোৱে লগ লাগি আমি এই সম্পৰ্ক অভিযান চলাইছিলোঁ আৰু এই সম্পৰ্ক অভিযান আমাৰ যিটো হিচাপ আমাৰ আহিছে আমি প্ৰায় 30 লক্ষ ঘৰৰ আমি সম্পৰ্ক কৰিবলৈ আমি সমৰ্থ হৈছোঁ আৰু এই 30 লক্ষ ঘৰ যদি আমি সম্পৰ্ক কৰিছিলোঁ আৰু প্ৰায় 30,000 কাৰ্যকৰ্তাই দিনে ৰাতিয়ে মানুহৰ ঘৰত গৈ সম্পৰ্ক কৰিছে মানুহৰ ঘৰত গৈ যে অযোধ্যাৰ পৰা অহা যে অক্ষত আহিছে অক্ষত তেওঁলোকৰ ঘৰত দিয়া হৈছে এখন ফটোগ্ৰাফ দিয়া হৈছে আৰু আজি যাতে তেওঁলোকে এক ভাল এক পৰিৱেশৰ মাজেৰে নিজৰ চৌহদ চাফা কৰক নিজৰ চৌহদত পাঁচগছাকি অন্তত বন্তি জ্বলাওক এনেকুৱা এক আদৰ্শেৰে আজি কৰাৰ কাৰণে আমি আহ্বান জনাইছিলোঁ আৰু তাৰ আজি আহ্বানৰ যিটো ফল আমি সকলোৱে দেখিবলৈ পাইছোঁ আজি মই উত্তৰ গুৱাহাটীৰ পৰা আহোঁতে দেখিছোঁ যে ধনী দুখীয়া বুলি কথা নাই প্ৰত্যেক ঘৰ ব্যক্তিৰ ঘৰৰ সন্মুখত অন্তত আজি চাকি গুচি দুই গুচি হ'লেও চাকি আজি দেখিবলৈ আমি পাইছোঁ এটি মানে সকলো আন্তৰিকতাৰে কাম কৰিছে আজি মই যিটো অনুষ্ঠানত আছোঁ প্ৰায় আমি তাত 10,000 আমি চাকি জ্বলাই আহিছোঁ গতিকে এইটো এটা সাংঘাতিক এক আপুনি কোৱাৰ নিচিনা যেনেকৈ বৈশিষ্ট্যত 1 লাখ জ্বলাইছে তেনেকৈয়ে এক এক নান্দনিক পৰিৱেশ সুন্দৰ এক পৰিৱেশ আমি দেখিবলৈ পাইছোঁ সকলোকে আমি অভিনন্দন জনাইছোঁ আগন্তুক দিনত আমি শ্ৰীৰামৰ নিচিনা আমি আৰু তেনেকুৱা ধৰণৰ এক বিশেষ এক স্থানলৈ ভাৰতবৰ্ষক লৈ যাম হয় মোৰ সৈতে উপস্থিত আছে ডক্টৰ ৰবীন কুমাৰ ডাঙৰীয়া ৰবীন কুমাৰ ডাঙৰীয়া হয় আজিৰ এই পবিত্ৰতম মুহূৰ্তটোত ভগৱান শ্ৰীৰামচন্দ্ৰ প্ৰতিষ্ঠা হ'ল আমাৰ ভাৰতভূমিত আকৌ যদিও আক্ৰান্তকাৰীসকলে ভাবিছিল যে মন্দিৰ এটা ধ্বংস কৰিয়েই ইয়াৰ সভ্যতাটো ধ্বংস কৰিব পাৰি কিন্তু সেইটো নহয় ইতিহাস আকৌ নতুনকৈ স্থাপিত হ'ল এই ইতিহাস মুহূৰ্তত প্ৰভু ৰাম আমাৰ মাজত আছে আমি তেখেতক প্ৰণাম জনাইছোঁ আৰু আজিৰ পৰা আমি এই সংকল্প ল'ব লাগিব যে যি আমি কথাই কওঁ যি উদ্দেশ্যৰে আমি কাম কৰোঁ সকলো উদ্দেশ্য যেন ৰামৰ দৰে বীৰত্বপূৰ্ণ ৰামৰ দৰে ত্যাগী ৰামৰ দৰে মহানুভৱতা আৰু ৰামৰ সমস্ত গুণৰ জৰিয়তে আপ্লুত হ'বলৈ আমি সংযুক্ত হ'ব লাগিব ৰামৰ দৰে সহনশীল হ'ব লাগিব হয় সহনশীলতাৰ প্ৰতীক ৰাম হয় ৰামৰ সহনশীলতা ত্যাগ গোটেইখিনি একেলগে সংযুক্ত আছে গতিকে পুৰুষোত্তম ৰাম আজি প্ৰধানমন্ত্ৰীয়ে এটা ভাল ব্যাখ্যা কৰিছে ৰামৰ সৈতে পৰিচিতি থকা হয় প্ৰধানমন্ত্ৰীৰ ভাষণত হয় গতিকে আমি আজিৰ পৰা ইতিবাচক চিন্তাৰে ইতিবাচক পটভূমিৰে আৰু ইতিবাচক নিৰ্মাণভূমিৰে আমি আমাৰ কামত অগ্ৰসৰ হ'ব লাগিব আৰু এই আশা আমি আজি আমাৰ প্ৰাণ প্ৰতিষ্ঠাৰ লগে লগে আমাৰ মনৰ মাজত সেই অনুভূতিয়ে জাগ্ৰত হৈ আহিছে যদিও আনুষ্ঠানিক অৰ্থত আমি বহু কিছু হৰ্ষোল্লাস আমি কৰিছোঁ এই হৰ্ষোল্লাসে কিন্তু বেছিদিনলৈ হৰ্ষোল্লাসিত হৈ থাকিলে নহ'ব আচল কৰ্মভূমি এতিয়াৰ পৰাহে আৰম্ভ হ'ব কাৰণ ৰামৰ এই প্ৰতিমূৰ্তি স্থাপন আৰু প্ৰাণ সংযোগৰ লগে লগেই আমাৰ ভাৰতভূমিত নতুনকৈ যিটো সংস্কাৰৰ আৰু নতুন ভাৰতীয় সংস্কৃতিৰ ভাৰতীয়ত্বৰ সংস্কৃতিৰ প্ৰতি যিটো আগ্ৰহ সেই আগ্ৰহ আমি আকৌ ত্বৰান্বিত আকৌ আগবঢ়াই লৈ যাব লাগিব আমি দেখিছোঁ যে যদিও ভাৰত ইমান দিন পৰাধীন হৈ আছিল আজিহে যেন ভাৰতবৰ্ষ নতুনকৈ মুক্ত হৈ ভাৰতৰ যিটো ভাৰতৰ ভাৰতীয়ত্বৰ গৰিমা এই গৰিমাটো যেন আজিহে আমাৰ মাজত নতুনকৈ প্ৰতিষ্ঠা হ'ল কাৰণ ৰামায়ণক
আমি ইমান দিন এখন গ্রন্থ বলি এখন মহাকাব্য বলি তাক চিহ্নিত করে কেবল এখন সাহিত্য আলোচনা হিসাবে তাক ধার্য করা হয়েছিল কিন্তু সেই রামায়ণের যে প্রধান চরিত্র সেই চরিত্রগী যে আমার দেবপুরুষ যে আমার অবতারী আমার প্রভু ঈশ্বর সেই কথাটো আমার কিন্তু সাহিত্যের মাজের নাইকিয়া হয়ে সাহিত্যের পথ আমি থাকি গেছিল কিন্তু আজি এই প্রাণ প্রতিষ্ঠার সাহিত্য একটা সোয়াদ বেলেগ মহাকাব্যর সোয়াদটা বেলেগ তার আলোচনাটা বেলেগ তার কর্মভূমি বেলেগ কিন্তু প্রভু রাম ভক্ত প্রভু রামর এই শ্রীচরণ এই প্রভু রামর যে প্রতিমূর্তি স্থাপন এই প্রতিমূর্তি স্থাপনের একটা ঐহিক একটা ধারণা আমার ভারতীয় মনের মজত পড়েছে। সকলকে রামায়ণী নমস্কার জানাইছো। আজির এই পবিত্রখনত আমি সকলে আনন্দ করছো কিন্তু সেই আনন্দর পিছফালে যেটো ইতিহাস আছে সেটো আমি অলপ পর্যালোচনা করে লব লাগে। আমি যে এই আমার মাননীয় পরাগমণি আদিত্যই যেনেকে কইছে যে আমার 500 বছরের যেটো ইতিহাস আমার 500 বছরের যেটো যুদ্ধ আসলতে সেই যুদ্ধটো যেন সেই রামায়ণের অযোধ্যা কাণ্ডর যুদ্ধর পৰা সুন্দর কাণ্ডত রামচন্দ্রই ঘুরি অহার যুদ্ধটোরই প্রতীক। সেই কুজিবুড়ি মন্থরার যেটো বেয়া উপদেশ সেইটো লৈ কৈকেয়ীয়ে যে বর দুটা বর দশরথর পৰা বিচারি পেলায় রামচন্দ্রক বনবাসত পঠাইছিল ইমান দিন যেন রামচন্দ্র সেই বনবাসত এই যেনেকে আজি মাননীয় মোদী ডাঙরিয়ায় কইছে যে টেন্টর ভিতরত আছিল তেনেকে আছিল আকৌ সুন্দরকাণ্ডত ঘুরি অহার নিচিনাকৈ যেন আজি রামচন্দ্র আমার মাজত ঘুরি আহিছে। গতিকে এই যেটো ইতিহাস রামায়ণত আছে রামায়ণ যদিও মহাকাব্য আসলতে ইতিহাসের প্রতীক গতিকে সেই জীবন্ত ইতিহাস ইমান দিন কিতাপর মাজত আছিল আমার রবীন শর্মা স্যারে ইতিমধ্যে কইছে সেই ইতিহাসর আকৌ পুনর নবীকরণ হল আর এই নবীকরণে মই ভাবু যে আমার উঠি আহা যুবক যুবতীক মই আগতেও কইছো উঠি আহা যুবক যুবতীক অনুপ্রাণিত করিব। আর আমার আজি মাননীয় মুখ্যমন্ত্রী ক্ষমা করিব মাননীয় প্রধানমন্ত্রীদেবে যেনেকে কইছে যে রাম হল রাষ্ট্রর প্রতীক রাম হল আদর্শর প্রতীক গতিকে রামচন্দ্রর প্রাণ প্রতিষ্ঠা হওয়া মানে রামর লগতে সেই সীতাদেবীর নিচিনা নারী এতিয়া উঠি আহিব লক্ষ্মণের নিচিনা ভাতৃসকল উঠি আহিব আর রামচন্দ্রর দরে শাসন যন্ত্রর নেতা আমি পাইছো আর পাই থাকিম এয়া আমার বিশ্বাস। আর সঁচাকৈয়ে কেবলমাত্র এই প্রাণ প্রতিষ্ঠা মন্দিরের ভিতর রাখিলেই নহব আমার জীবনযাত্রাত আনিব লাগিব আমি এই অতি মহান কালখণ্ডত আমি প্রতিজ্ঞাবদ্ধ হব লাগিব যে আমি দেশের বাবে কাম করিম আমার সকলো পরিশ্রম দেশের উন্নতির বাবে নিবেদন করিম। নমস্কার, প্রথমে মই সকলকে অভিনন্দন জানাইছো আর রাম রাম কই পেলায় অভিনন্দন জানাইছো সকলকে সকলকে আজি এই শুভ ক্ষণত এই শুভ দিনটুত আপনার আগত সুবিধাখিনি পাইছো। আর আজি যে মন্দিরত প্রতিমার যে প্রাণ প্রতিষ্ঠা হয়েছে এই প্রাণ প্রতিষ্ঠা সেই প্রতিমার জাগৃত করা হয়েছে প্রাণ প্রতিষ্ঠা করে তার লগেলগে গোটেই ভারতবর্ষর সকল লোকরে প্রাণত এক প্রাণর সঞ্চারিত হয়েছে সকল প্রতিজন ভারতীয়রে হয়েছে সেইটো আজি আর তার লগেলগে এক নতুন যুগের সূচনা হয়েছে। অবশ্যই নতুন যুগ আজি বুলিয়ে মই নক মাঘ মাহ অহার প্রায় এটা যে নতুন যুগ আহি গৈছে এনে একটা পরিবেশের সৃষ্টি হয়েছে তার লগেলগে আমি যি এক ইয়ার এই আজি প্রাণ প্রতিষ্ঠার পাছরপরা এক আমার যি প্রাচীন সভ্যতা এই সভ্যতার আকৌ পুনরুত্থান হব এইটো আমি এটা দেখিবলৈ পাইছো যেন সভ্যতার পুনরুত্থান হব আর আটাইতকৈ ডাঙৰ কথা হৈছে আমার সংস্কৃতিটো সংস্কৃতির পুনরুত্থান সংস্কৃতির যিখিনি আমার ভারতীয় যিখিনি বিচারধারা ভারতীয় যিখিনি ভারতীয়র যিখিনি সংস্কৃতি আছে সেইখিনি যেন আকৌ সকলোৰে মাজত আহি আগৰ দৰেই এই ত্রেতা যুগত যিদৰে আছিলে সকলোৰে মাজত সেই সংস্কৃতি যেন আদৰি লব কেতু তাতোকৈ আৰু এটা বৰ ডাঙৰ কথা আজি এই প্রাণ প্রতিষ্ঠার লগেলগে বিশ্বৰ বিভিন্ন ঠাইৰ মানুহে ভারতবর্ষর যে এটা ইতিহাস আছে ভারতবর্ষর এই সভ্যতার এই পুনরুত্থান যে হব এইটো লৈ পেলায় এতিয়া ঘুরাই চাব যে ভারতের সভ্যতাটো কি আছিলে
প্ৰতিজন বাহিৰৰ মানুহে এতিয়া এইটো বিষয়ত গৱেষণাৰ কাৰণে চিন্তা কৰিব, অধ্যয়নৰ কাৰণে চিন্তা কৰিব যে ভাৰতৰ আজি যে প্ৰাণ প্ৰতিষ্ঠাৰ পৰাই এইখিনি ভাবিবলৈ বাধ্য হ'ব আৰু ভাৰতীয় সংস্কৃতিটোলৈ আৰু ভাৰতৰ যি চিনাকি সংস্কৃতি আৰু আধ্যাত্মিকতা এই দুটাই ভাৰতৰ চিনাকি, এই দুটা গোটেই বিশ্বলৈকে এইটো এটা মেছেজ গৈছে, এটা বাৰ্তা গোটেই বিশ্ববাসীৰ মাজত এইটো আজি গৈছে ভাৰতৰ আধ্যাত্মিকতা আমাৰ বহুত ওপৰত আৰু ভাৰতৰ যিটো সংস্কৃতি এই সংস্কৃতি আমাৰ আজি এইটোৱে প্ৰতিফলিত কৰিছে। হয় প্ৰজ্ঞা, আচলতে খুব এটা এটা কি বুলি ক'ম, এটা বিৰল ঘটনাৰ সাক্ষী হ'লোঁ আমি। এইটো আমি আচলতে আমাৰ জেনেৰেশ্যনটো সৌভাগ্যশালী যে আজি এই মুহূৰ্তটো আমি সাক্ষী হ'ব পাৰিলোঁ, টেলিভিশ্যনৰ জৰিয়তে হওক বা চাক্ষুষ যিসকলে দেখিছে। এটা সাংঘাতিক এটা এটা প্ৰাণৰ সঞ্চাৰ হৈছে সমগ্ৰ দেশখনতে, আৰু ৰাম প্ৰভু শ্ৰীৰামচন্দ্ৰ হৈছে ভাৰতীয় সভ্যতাৰ মূল চাবিকাঠি। ভাৰতীয় সভ্যতা প্ৰভু ৰামচন্দ্ৰৰ আদৰ্শৰে পৰিচালিত হয়। আজিও যিদৰে প্ৰভু ৰামচন্দ্ৰ দশৰথতকৈ অধিক জনপ্ৰিয় আছিল সেই সময়ত, কিন্তু দশৰথৰ পিতৃৰ এষাৰ কথা শুনিয়ে তেওঁ সমগ্ৰ সুখ ভোগ ৰাজভোগ ত্যাগ কৰি তেওঁ গুচি গৈছিল বনলৈ। আজি হাজাৰ হাজাৰ বছৰৰ পিছতো দেখিব এতিয়াও ভাৰতীয় সভ্যতা সমাজত মাক দেউতাকৰ এষাৰ কথাৰ বাবে আমাৰ দৰে হাজাৰ হাজাৰ লাখ লাখ কোটি কোটি ভাৰতীয় সন্তানে সকলো ত্যাগ কৰিবলৈ সাজু আছে। এতিয়াও আমাৰ পৰিয়ালতন্ত্ৰত চাব ভাতৃ ভগ্নীৰ প্ৰতি যি আমাৰ স্নেহ মৰম চেনেহ, যিদৰে ৰামচন্দ্ৰই লক্ষ্মণ হওক বা শত্ৰুঘ্ন কৰিছিল, আচলতে গোটেই ভাৰতীয় সভ্যতা সংস্কৃতি ৰামৰ পৰাই আৰম্ভ হয়, ৰামতেই শেষ হয়। আৰু আজি ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ স্বৰ সঞ্চালক যি এটা ডাঙৰ কথা কৈছে যে আমি আজি স্বাভিমান ঘূৰাই পাইছোঁ। ভাৰতীয় বহুকেইটা আমাৰ আচলতে পিৰি, বহুকেইটা আমাৰ ভাৰতীয় লোকসকলে বহু সময় আগৰ পৰা বহু সময় কিছু সময় আগলৈকে আচলতে আমেৰিকাক ফ'ল' কৰি ইউৰোপক ফ'ল' কৰি বহুতে চালে, কিন্তু সেইবোৰ টেষ্টেড এণ্ড ফেইল। ভাৰতীয় ভাৰত যদি বিশ্বগুৰু হ'বলৈ হয় তেনেহ'লে আমাৰ স্বাভিমানৰ জৰিয়তেই হ'ব লাগিব, ভাৰতীয় আদৰ্শ সভ্যতাৰ জৰিয়তেই হ'ব লাগিব। আৰু আজিৰ এই যি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা, ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা, আজি সেই মানে যাৰ আদি নাই অন্ত নাই সিয়ে সনাতন, আজি যেন এটা নতুন এটা আদি হ'ল, আকৌ এটা অনন্তকাললৈ সনাতন ধৰ্ম প্ৰাণৱন্ত হৈ চালিত হৈ থাকিব লগা মানে এটা নতুন আজি শক্তি পালে, যিদৰে ৰাম বনৰ পৰা ঘূৰি আহোঁতে এটা শক্তি পাইছিল আৰু সেই শক্তিৰ জৰিয়তে আজিলৈকে চলি আছিল, আজি ৰামলালা প্ৰতিষ্ঠাপিত হ'ল, আজিৰ পৰা এটা শক্তি পালে আৰু অনাগত হাজাৰ হাজাৰ বৰ্ষলৈ সনাতন ধৰ্মই প্ৰাণৱন্ত হৈ চলি থাকিবলৈ এটা নতুন দিন আজি সূচনা হ'ল। গুৰুত্বপূৰ্ণ মই প্ৰথমতে পৰাগমণি আদিত্য ডাঙৰীয়া আৰু নিউজ 18 অসম নৰ্থ ইষ্টলৈ মই ধন্যবাদ জনাইছোঁ যে আপুনি আপোনালোকে আজি এই মুহূৰ্তত জ্যেষ্ঠ শ্ৰেষ্ঠ যিসকল এই পেনেলত বহি আছে তেওঁলোকৰ লগত আহি মোকো ইয়াতে সংযুক্ত হ'বৰ কাৰণে সুবিধা দিয়াৰ বাবে। আৰু পোনপ্ৰথমেই প্ৰভু শ্ৰীৰাম জন্মভূমিৰ এই যি মহত্ব সকলোৱে কৈছে তাৰ বাবে যিসকলে আত্মবলিদান দিলে তেখেতলোকলৈ সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ আৰু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আমি সৰু থাকোঁতেই অসমীয়া হিচাপে মই নিজে ব্যক্তিগতভাৱে আমি যেতিয়া ঘৰত আমাৰ কাতি বিহু পাতে প্ৰভু শ্ৰী ৰামচন্দ্ৰ কি বুলি ক'লে মোৰ প্ৰথম মনত পৰে, একেবাৰে সৰু থাকোঁতে আমি পলিথিন লৈ লৈ মানুহৰ ঘৰে ঘৰে কাতি বিহু খাই ঘূৰি ফুৰোঁ আৰু সেই সময়তে আমি এটা প্ৰাৰ্থনা গাওঁ যে তুলসীৰ তলে তলে মৃগ পহু চৰে তাকে দেখি ৰামচন্দ্ৰই শৰধনু ধৰে। লাহে লাহে কৈশোৰ তাৰপাছত যৌৱন হৈ আহি এতিয়া যুৱকৰ পৰা দেউতাক হ'লোঁ আৰু এই যাত্ৰাকালতেই ভাৰতীয় সংস্কৃতিৰ লগত জড়িত ব্যক্তিসকল বিশেষভাৱে ইয়াতে উপস্থিত থকা হোমা ডাঙৰীয়া, ভট্টাচাৰ্য ডাঙৰীয়ানী, নৱবুজৰ বৰুৱা ডাঙৰীয়া, জোলা বাইদেউ বা দিব্যদা আৰু এনেকৈ অন্যান্য লোকসকল যিয়ে ভাৰতীয় সংস্কৃতিৰ ওপৰত চৰ্চা কৰি আছে, অধ্যয়ন কৰি আছে, গৱেষণা কৰি আছে, সেইসকল লোকক লগ পালোঁ। তাৰপৰা লাহে লাহে ভাৰতীয় সংস্কৃতিৰ প্ৰতি আৰু আপোনালোকে জানে মই যিটো ৰাজনৈতিক দলৰ লগত জড়িত হৈ আছোঁ তাৰ যিটো বিচাৰ পৰিবাৰ বুলি কওঁ তাৰপৰা আমি অনেকখিনি শিকিবলৈ পাইছোঁ, এতিয়াও শিকি আছোঁ। পৰম সৌভাগ্যশালী জীৱনটোক ধন্য মানিছোঁ যে এই অমৃতকাল খণ্ডত আমাৰ জীৱিত অৱস্থাত আৰু আমাৰ এইটো বয়সতে আমি প্ৰভু শ্ৰীৰামৰ প্ৰাণ প্ৰতিষ্ঠাৰ যি প্ৰক্ৰিয়া আজি সমগ্ৰ দেশ আৰু বিশ্বই দেখিলে তাত আমি
চাক্ষুকভাৱে অযোধ্যাত উপস্থিত নাথাকিলেও টেলিভিশ্যনৰ জৰিয়তে হওক বা অন্যান্য প্ৰচাৰ মাধ্যমৰ জৰিয়তে আমি যে দেখিবলৈ পালোঁ সেয়া আমি নিজকে সৌভাগ্যৱান বুলি মানিছোঁ আৰু প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ শৰ্মা ডাঙৰীয়াই যিখিনি কথা কৈ গ'ল যে পৰৱৰ্তী সময়ত প্ৰভু শ্ৰীৰামচন্দ্ৰৰ যি গুণ সেইখিনি আমি কিমান ফলৱতী কৰিব পাৰোঁ নাজানো কিন্তু আমি চেষ্টা কৰিম ভাৰতীয় সংস্কৃতি ভাৰতীয় সভ্যতা আৰু প্ৰভু শ্ৰীৰামচন্দ্ৰৰ যি স্বাভিমান আৰু তেওঁ যি ব্যক্তিত্ব এইখিনিক আমি তেওঁ প্ৰদানুকৰণ কৰিবৰ কাৰণে চেষ্টা কৰিম এজন সনাতনী হিন্দু হিচাপে বৰ বিশেষ আজি মই ইয়াতে নকওঁ কিন্তু মই ইয়াতে গুণী গানী বহুত দেখিছোঁ মই যিসকলে এই গৱেষণা কৰি আছে বিশেষভাৱে জোলা বাইদেউ কওক ভট্টাচাৰ্য ডাঙৰীয়ানী কওক ৰবীন শৰ্মা ডাঙৰীয়া নৱভোজন বৰুৱা ডাঙৰীয়া অৰ্গেনাইজাৰ এখন আপোনালোকে জানে ভাৰতীয় সভ্যতা সংস্কৃতিৰ ওপৰত সমগ্ৰ ভাৰত আৰু বিশ্বত পৰিচিত এখন এখন আলোচনী তাৰে ব্যুৰ' চিফ দিব্য বৰদলৈ ডাঙৰীয়া হাতত আছে তো আপোনালোকৰ পৰা বেছিকৈ শুনো মাজে মাজে মই মোৰ মই এবাৰ যাব বিচাৰিছোঁ দূৰ নহ'লে নীলেন্দু ৰয় ডাঙৰী আমাৰ সৈতে সংযুক্ত হৈছে ৰাম মন্দিৰ আন্দোলনৰ এজন অন্যতম সদস্য এই আন্দোলনৰ সৈতে দীঘলীয়া দিন ধৰি জড়িত আছিল নীলেন্দু ৰয় ডাঙৰী আপোনাক স্বাগতম জনাইছোঁ আৰু আজি এক শুভ মুহূৰ্ত আপোনালোকে দীৰ্ঘদিন ধৰি এই যি সংগ্ৰামখন চলাই আনিছিল আৰু তাৰ ফলশ্ৰুতিত আজি মন্দিৰ প্ৰতিষ্ঠা হ'ল আজিৰ পৰা ৰামলালা নিজৰ মন্দিৰত অৱস্থিত হ'ল অৱস্থান গ্ৰহণ কৰিলে নীলেন্দু ৰয় ডাঙৰী হয় আমি 2003 চনত আমি অযোধ্যাৰ ৰাম মন্দিৰ নিৰ্মাণৰ কাৰণে গৈ আছিলোঁ গৈ থাকোঁতে আমাৰ মোগলচৰাইত যেতিয়া আমি গ'লোঁ মোগলচৰাইত যোৱাৰ পিছত তাতে আমাৰ ডিজেল ইঞ্জিনবিলাক চেঞ্জ হয় ইলেক্ট্ৰিক ইঞ্জিন লাগে তেনেতে আমাৰ মানুহ দুই এজনে সেই ষ্টেচনত নামিছিল নামাৰ কাৰণে উত্তৰ প্ৰদেশৰ মুলায়ম সিং চৰকাৰৰ পুলিচ বাহিনীয়ে আমাৰ মানুহবিলাকক মহিলা মানুহখিনিক ধৰি ল'ল ধৰি লোৱাৰ পিছত মই সিদ্ধান্ত কৰিলোঁ যে এই মহিলা মানুহবিলাকক কেনেকৈ এৰি যাওঁ আৰু এই মহিলা মানুহখিনিৰ কাৰণে আমি তেওঁলোকৰ ওচৰত চালেণ্ডাৰ হ'ব লাগিল আৰু যেতিয়া আমি চালেণ্ডাৰ হৈ গ'লোঁ যে আমাক তেতিয়া মুলায়ম সিং যাদৱৰ মানে পুলিচ বাহিনীয়ে আমাক এৰেষ্ট কৰি লৈ চন্দ্ৰলি জিলাৰ চহনীয়া নামৰ খণ্ডৱাৰী ইণ্টাৰ কলেজত আমাক তাতে লৈ গৈ কেনে আবদ্ধ কৰি ৰাখিলে 12 দিন আবদ্ধ কৰি ৰাখিলে আৰু এই ৰাম মন্দিৰ নিৰ্মাণৰ যিটো কাৰ্যক্ৰম তেওঁলোকে পাৰ কৰি দিলে এই পাৰ কৰাৰ পিছতহে আমাক 12 দিনৰ পিছতে আমাক মুক্তি দিলে হয় এনেধৰণে বিভিন্ন সময়ত কিন্তু বিভিন্নজনে ত্যাগ স্বীকাৰ কৰি আহিছে আমি কালিও কেইবাটাও বিষয়ে আলোচনা কৰিছিলোঁ মোৰ সৈতে ৰবীন শৰ্মা ডাঙৰীয়া আছিলে আমি ৰামৰ সৈতে অসমৰ সম্পৰ্ক কালি বহুত আমি বিস্তাৰিতভাৱে আলোচনা কৰিছোঁ অসমত বিভিন্নজনে বিভিন্ন কথা কয় অসমত বহুতে বহুত কথা উল্লেখো কৰিছে কিন্তু এটা কথা সন্দেহাতীতভাৱে প্ৰমাণিত হ'ল যে অসমত চাৰিওফালে ৰাম অসমৰ মানুহৰ আত্মাত আছে আজি দিনটোৰ পৰিৱেশ সেই মুহূৰ্তত আমি শ্ব' কৰি আছোঁ কিন্তু আমি অলপ শব্দ শুনি আছোঁ গণেশগুৰিত এই মুহূৰ্তত আতচবাজি আৰু ফটকা ফুটি আছে গণেশগুৰি চাৰিআলিত আৰু বহু সময় ধৰি ফুটি আছে আমি শব্দ শুনি আছোঁ গতিকে এতিয়াও এই পৰ্যন্তও আছে বশিষ্ঠ মন্দিৰৰ মই দৃশ্য দেখুৱাম গীতাশ্ৰী মোৰ সৈতে সংযুক্ত হৈ আছে গীতাশ্ৰীয়ে লাইভ দৃশ্য দেখুৱাই আছে গতিকে আজি সকলোৱে এই যি শুভ মুহূৰ্ত এটা শুভদিন পালন কৰিছে আমি দীপাৱলী পালন কৰোঁ আগতে অসমৰ ব্যৱসায়ীসকলে হালখাতা বুলি কয় ৰামনৱমী আমাৰ আচলতে ফাইনেন্সিয়েল ইয়াৰ্ছ ৰামনৱমীৰ পৰা ব্যৱসায়ীসকলে আৰম্ভ কৰিছিল হালখাতা ৰামনৱমীৰ আগত বাকী মাৰি শেষ কৰিব লাগে আকৌ নতুনকৈ বাকীৰ বহি হয় সেইদিনা মাহ প্ৰসাদ দিয়ে তেনেকৈ আমাৰ দীঘলীয়া পৰম্পৰা আছে যদিও এতিয়া আমাৰ কিছু সাল সলনি হৈছে কিন্তু আজি আকৌ এটা কথা প্ৰমাণিত হ'ল যে সমগ্ৰ দেশ বিশ্বৰ প্ৰান্তে প্ৰান্তে সনাতন সংস্কৃতিত বিশ্বাসী অজস্ৰ লোকৰ বাবে উপাস্য দেৱতা শ্ৰীৰামচন্দ্ৰৰ এই প্ৰাণ প্ৰতিষ্ঠা বা ৰামচন্দ্ৰক জন্মভূমিত সগৌৰৱেৰে প্ৰতিষ্ঠা কৰাৰ ক্ষণলৈ সকলোৱে অপেক্ষা কৰি আছিল হয় শৰ্মা ডাঙৰীয়া অসমত ৰামৰ পৰিৱেশটোৰ কথা মই নকওঁ আমাৰ মানুহবিলাকে ভাবে যে অসমখন বেলেগ ভাৰতবৰ্ষখন বেলেগ আচলতে সেনেকুৱা কোনো কথা নহয় এই প্ৰাচীন কামৰূপ অসম প্ৰাগজ্যোতিষপুৰ অসমটো পিছলৈ আহিছে এই গোটেই অংশটোৱে ভাৰতভূমিৰ এটা বৃহত্তৰ সাংস্কৃতিক চেতনাযুক্ত এক অংশ গতিকে এই অংশটোৰ মাজত ৰামায়ণৰ যিটো প্ৰভাৱ এই প্ৰভাৱটো সকলোফালে বিচৰিত হৈ আছে আগৰ সময়ত আমি মানুহবিলাকে নাভাবোঁ যে যিসকল বাহিৰৰ পৰা যিসকল আমাৰ ইয়াৰ তীৰ্থক্ষেত্ৰলৈ যিসকল ভক্ত বা সাধু সন্যাসী যিবিলাক আহে বা বিদ্বানসকল আহে এই ভূমিলৈ আহে তেওঁলোকে লগত
কেবল মানে পুথিয়ে লৈ আহে গতিকে পুথিৰ যিটো বিচৰণ এই বিচৰণটো সৰ্বভাৰতবৰ্ষজুৰি বিচৰিত হৈ আছিল অসমতো ৰামৰ পুথিবিলাক অহাৰ আগতে ৰামক কেন্দ্ৰ কৰি বিভিন্ন ধৰণৰ মাধ্যম তৈয়াৰ হৈছিল কাৰণ এটা মানে গ্ৰেট ট্ৰেডিশ্যন এটা লিটিল ট্ৰেডিশ্যনলৈ অহাৰ আগতে লিটিল ট্ৰেডিশ্যনবিলাকে আগতে নিজাকৈ এটা পৰিপক্কতা এটা আগবঢ়াই লৈ আহে লিটিল ট্ৰেডিশ্যনবিলাক গোট খাই আকৌ গ্ৰেট ট্ৰেডিশ্যনলৈ ৰূপান্তৰিত হয় আকৌ গ্ৰেট ট্ৰেডিশ্যনৰ লগত সংযোগ হ'বলৈ লিটিল ট্ৰেডিশ্যনবিলাক আগবাঢ়ি গৈ আহে ঠিক তেনেকৈ যেতিয়া ৰামচন্দ্ৰৰ কাহিনীয়ে ৰামচন্দ্ৰৰ কথাই যেতিয়া সকলো ব্যাপ্ত হৈ পৰিল ৰাম ধৰ্ম অৱতাৰ তেওঁৰ লগত সংযোজিত হ'বৰ কাৰণে সকলো লিটিল ট্ৰেডিশ্যন একাগ্ৰ হৈ পৰে গতিকে এই সূত্ৰত দেখা যায় যে অসমভূমিত এনেকুৱা কিছুমান মাধ্যমৰ তৈয়াৰ হৈছিল যি মাধ্যমবিলাকে ৰামৰ কথাবিলাককে জনসাধাৰণত প্ৰচাৰ কৰিছিল আমি সাধাৰণতে এটা কথা বুজোঁ যে 14শ শতিকাত প্ৰথম আমাৰ ৰামায়ণখন লিখা হৈছিল মাধৱ কন্দলীৰ জৰিয়তে কিন্তু মাধৱ কন্দলীৰ এই ৰামায়ণখন হ'ল এটা বৌদ্ধিক সম্পদ কেৱল পণ্ডিতসকলেহে কিতাপখন হয়তো পঢ়িব পাৰে সাধাৰণ জনসাধাৰণে কিন্তু এইখন পঢ়িব নোৱাৰে আনহাতে এইখন এখন ভাগৱত বা কীৰ্তনত সেনেকুৱা পুথি নহয় যে পুথি পঢ়া কিবা ৰামায়ণৰ পুথি পঢ়া কিবা এটা ব্যৱস্থাপনা ইয়াৰ হয়তো আছে সেইটো নাই গতিকে ৰামায়ণখন ৰচনা হোৱা কথাবিলাক ৰামায়ণৰ কথাবিলাক মাধৱ কন্দলীয়ে লিপিবদ্ধ কৰিলেও ৰাম কিন্তু ইতিমধ্যে জনসাধাৰণৰ মাজত প্ৰচলিত হৈ আছে আৰু তাৰ কেইবাটাও দিশ আমি লক্ষ্য কৰোঁ যে আমাৰ মাত কথাবিলাকত আমাৰ উদাহৰণবিলাকত আৰু আমাৰ যিটো পংক্তি এই পংক্তিবিলাকত তেনেকৈ এটা মই উদাহৰণ দিছোঁ যে কাউৰীয়ে এটা চকুৰে দেখা পায় এটা চকুৰে দেখা নাপায় এইটো বাস্তৱিক কথা কিন্তু কিয় দেখা নাপায় ই সংযোজিত হৈছে ৰামৰ লগত ৰামায়ণৰ লগত কেনেকৈ সংযোজিত হৈছে যে এদিন ৰাম আৰু সীতা বনবাসত থাকোঁতে সীতা ৰামৰ কোলাত থৈ মূৰ থৈ শুই পৰিছিল সেইখিনি সময়ত এটা কাউৰী এটাই সীতাৰ বক্ষত খুট মাৰি দিলে আৰু বক্ষৰ পৰা মানে ৰক্ত নিগৰণ হ'ল তেতিয়া ৰামৰ খং উঠিল আৰু ধনুষাৰেৰে কাউৰীটোক মানে ধনুষাৰ মাৰিলে আৰু কাউৰীটোৱে ধনুষাৰ দেখা পাই পলাল আগে আগে কাউৰীটো গৈ আছে পিছে পিছে ধনুষাৰ গৈ আছে কাউৰীজনৰ ৰক্ষা নাই গৈ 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 কাউৰীজনীয়ে এটা মুনি পালে এজন মুনি এখন আশ্ৰম পালে আশ্ৰম পাই মুনিজনৰ ভৰিত পৰিল ভৰিত পৰিলে কাউৰীটোৱে ক'লে যে এনেকৈ ধনুষাৰ পাতে মোৰ পিছফালে খেদি খেদি আহি আছে মই কি কৰোঁ মুনিবৰ মোক ৰক্ষা কৰক তেতিয়া মুনিয়ে ক'লে ধ্যান কৰি গম পালে যে এইপাত ৰামৰ কাৰ তেতিয়া মুনিয়ে ক'লে যে তোমাৰ এইপাত ৰামৰ কাৰ গতিকে তোমাৰ ব্যৰ্থ নাই তুমি এটা কাম কৰা এটা চকু দান কৰি হ'লেও তুমি ৰক্ষা পোৱা তেতিয়া চকু এটা দান কৰে কাউৰীজনীয়ে আৰু তেতিয়াৰ পৰা কাউৰীয়ে এতিয়াও এটা চকুৰে দেখা নাপায় বুলি আমাৰ এটা প্ৰবাদ প্ৰচলিত আছে কিন্তু এই প্ৰবাদটো গাঁৱলীয়া জীৱনত ৰামায়ণৰ লগত সংযুক্ত হৈ আছে ঠিক এনেকুৱা কাহিনী এনেকুৱা জনশ্ৰুতিমূলক কাহিনী বহুত আছে যেনেকৈ সীতা যেতিয়া উভতি আহিল অযোধ্যালৈ উভতি অহাৰ পিছত সীতাৰ সখীসকলে মানে সুধিলে এদিন সুধিলে যে তুমিতো ইমান দিন প্ৰভু কি কয় ৰাৱণৰ ওচৰত আছিলা ৰাৱণনো কেনেকুৱা তুমি দেখুৱা কোৱাচোন বাৰু তেতিয়া সীতাই হেনো ৰাৱণৰ মূৰটো কেনেকুৱা আঁকি দেখুৱালে আঁকি দেখুৱাই থাকোঁতে সেই হোৱাৰ সময়তে সীতাৰ গা বেয়া লাগিল তেওঁ ঢলি পৰিল আৰু তাতে শুই পৰিল সেইখিনি সময়তে ৰাম আহিল ৰামে দেখা পায় যে ৰাৱণৰ আঁকা মূৰটোৰ তলতে সীতা শুই আছে গতিকে ৰামৰ মনটো বেয়া লাগিল ভাবিলে যে এওঁ হয়তো এতিয়াও মানে সীতাই এতিয়া হয়তো ৰাৱণক এতিয়াও পাহৰিব পৰা নাই গতিকে সেই সূত্ৰে মানে সীতাক অগ্নি পৰীক্ষাৰ কাৰণে নিবৰ কাৰণে তেওঁ প্ৰস্তুতি চলালে এই কাহিনীটো এতিয়া জোৰা লাগিছে আমাৰ অসমত কেনেকৈ যে এতিয়াও আমাৰ মাটিত যদি কিবা এটা আগ মাৰে সেই আগটাৰ লগে লগে মুচি পেলায় কাৰণ সীতাৰ সেনেকুৱা অৱস্থা হৈছিল গতিকে সীতাৰ সেই অৱস্থা নহওক আমাৰ এটা লোক আচাৰ পৰিণত হ'ল যে মাটিত ৰাখিবই নাপায় আৰু মাটিত ৰাখিলে লগে লগে মচি পেলায় এই ধৰণৰ কথাবিলাক লোক আচাৰতে পৰিল আৰু লোক আচাৰত পৰি গ'ল গতিকে এই ধৰণৰ কথাবিলাক কেতিয়াও পুথিৰ পৰা আহি জনসাধাৰণৰ মাজলৈ আহিছিল তেনেকুৱা নহয় যে ৰাম কথা ইতিমধ্যে জনপ্ৰিয় ৰূপত পৰিৱেশিত হৈ আছিল আৰু মই যোৱাকালিও কৈছোঁ যে অসমৰ যিবিলাক লোক সম্পদ লোক সংস্কৃতিগত যিবিলাক সম্পদ যেনেকৈ মই কৈছোঁ যে ঢুলীয়া ভাৱৰীয়াবিলাকে ৰামৰ ৰামায়ণ প্ৰস্তুত কৰিছিল তেওঁলোকে নাটক আকাৰে দেখুৱাইছিল আৰু তেওঁলোকে নিজে মুখাবিলাক সাজি লৈছিল ৰাৱণৰ মুখা ৰামৰ মুখা লক্ষ্মণৰ মুখা এইবিলাক আঁকি লৈছিল নিজে বনাই লৈছিল সাজি লৈছিল সাজি লৈ এইবিলাক পৰিৱেশিত কৰিছিল ঠিক তেনেকৈ ওজাপালিবিলাকৰ ভিতৰত মই দেখা পাইছোঁ যে যিটো ৰাইমন গোৱা ওজাপালি যিটো দুৰ্গাৱলী ওজাপালি বুলি কয় কিছুমানে কিন্তু ৰাইমন গোৱা ওজাপালিসকলে ৰামায়ণৰ পদকে কেৱল গাইছিল ৰামায়ণৰ পদকে গাই সকলো অঞ্চলতে পৰিৱেশিত কৰিছিল
আৰু ঠিক তেনেকৈ পুতলা নাচবিলাকেও পুতলা নাচত ৰামায়ণৰ কাহিনীয়ে হ'ল পুতলা নাচৰ মুখ্য বিৱৰণ। মোৰ হাতত কেইটামান ছবি আছে যি প্ৰাচীন পুতলাবিলাকৰ তাতে ৰাম কেনেকুৱা, লক্ষ্মণ কেনেকুৱা, সীতা কেনেকুৱা, ৰাৱণ কেনেকুৱা, ৰাৱণে কেনেকৈ হৰণ কৰি লৈ গৈছিল ইত্যাদি কথাবিলাক সোমাই আছে। ঠিক তেনেকৈ আৰু এটা মই সৰু উদাহৰণ দিছোঁ যে যেতিয়া সীতা হৰণ কৰি লৈ যোৱা হ'ল, লৈ যোৱাৰ পিছত এদিন অৱসময়ত ৰাৱণ শুই থাকোঁতে মণ্ডলৰীয়ে ৰাৱণৰ পত্নীয়ে ৰাৱণক সুধিলে যে মই এটা কথা সুধিবলৈ আপোনাক বৰ ইচ্ছা কৰি আছোঁ, আপুনি কওকচোন বাৰু, আজি আপুনি খুব ভাল মূল্যত আছে গতিকে আপোনাক মই সুধিলোঁ। বোলে সোধা, তেওঁ ক'লে যে আপুনি যে সীতা হৰণ কৰি লৈ আহিল, তেওঁ আনোতে আপুনি এটা মুনিৰ এটা ভিক্ষুৰ বেগ ধৰি হৰণ কৰি লৈ আহিল, আপুনি ইমান মায়াবী, সকলো মায়াবিদ্যা আপুনি জানে, আপুনি ৰামৰ বেগ ধাৰণ কৰি থ'লে যদি আপুনি সীতাক লৈ আহিলেহেঁতেন তেতিয়া কোনেও আপোনাক সন্দেহে নকৰিলেহেঁতেন, কাৰণ তেতিয়া ধুনীয়াকৈ ঘৰৰ ভিতৰত সোমাই ৰাম হৈ আহি সীতাক লৈ যাব পাৰিলেহেঁতেন। কিন্তু আপুনি ৰামৰ বেগ ধাৰণ কৰি এজন মুনিৰ বেগ আৰু ভিক্ষুকৰ বেগ ধাৰণ কৰি আপুনি কিয় সীতাক ধাৰণ কৰিলে? তেতিয়া ৰাৱণে কৈছিল যে যদি মই ৰামৰ বেগ ধাৰণ কৰোঁ তেতিয়া ৰামৰ সমস্ত গুণ মোৰ শৰীৰত প্ৰৱেশ কৰিব আৰু মই কেতিয়াও সীতাক হৰণ কৰিব নোৱাৰোঁ। গতিকে সেই ৰামায়ণৰ সেই কাহিনীও আমাৰ লোকজীৱনত সোমাই পৰিছে যে আচলতে মানে আমি অভিনয়হে কৰোঁ, অভিনয় কৰোঁ যাতে সোমাব নোৱাৰোঁ। মানে অভিনয়টো এনেকুৱা বস্তু যে আমি কেৰেক্টাৰৰ ভিতৰত যদি সোমাই যায়, কেৰেক্টাৰ যদি মোৰ ভিতৰত সোমাই যায় তেতিয়া মোৰতো অভিনয় নহয়, গতিকে কেৰেক্টাৰৰ ভিতৰত নোসোমোৱাকৈ অভিনয় কৰিবৰ কাৰণে সোমাই যাওঁ। হয়, আমাৰ এটা চমু বিৰতি লোৱাৰ সময় হৈছে, এটা বিৰতি লৈছোঁ, বিৰতিৰ পিছত ঘূৰি আহিম, চৰ্চা এবাৰ থাকিব।